हेलो फ्रेंड्स সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল টেকনিক্যাল বয়েজ চেনেললৈ যদি চেনেলটোলে নতুনকৈ আছে লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো অল কৰি ৰাখিব যাতে এইদৰে ইন্টাৰেষ্টিং ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পায় फ्रेंड्स আজিৰ টপিকটো হ'ল আপোনালোকে ইমেইল আইডি কেনেকৈ বনাব फ्रेंड्स ভিডিঅ'টো স্কিপ নকৰিব এখলৈকে চাব আপোনালোকে ষ্টেপ বাই ষ্টেপ মই বুজাই যাম গতিকে প্ৰথমতে আপোনালোকে আপোনালোকৰ জিমেইল এপ এইটো জিমেইল বুলি আছে জিমেইল এপটো আপোনালোকে ওপেন কৰিব সকলো মোবাইলতে এইটো দেখা পাব গতিকে তাত আপোনালোকে ক্লিক কৰাৰ পাছত আপোনালোকে এইটো কৰ্নাৰ চুকত এটা গ্ৰীন কালাৰ মানে গোল নিচিনা আছে তাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে এড আনাদাৰ একাউণ্টত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত গুগল বুলি আছে গুগলত ক্লিক কৰিব फ्रेंड्स আপোনালোকে ইয়াত ইমেইল আৰু ফোন নম্বৰ দিব পাৰে আগতে যদি আপোনালোকে খোলা আছে ইমেইল আইডি এটো আপোনালোকে ইমেইলটো দি পেলাই ফোন নম্বৰ দি আপোনালোকে পাছৱৰ্ডটো লগাই আপোনালোকে অন কৰিব পাৰে গতিকে ইয়াত আমি নিউ একাউণ্ট খুলিম ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব that click কৰাৰ পাছত আপোনালোক ইয়াত for myself দুটা অপচন আছে আপোনালোকে প্ৰথম অপচনটো সিলেক্ট কৰিব for myself ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকৰ নামটো পাছ নেমটো দিব লাষ্ট নেমটো মই ইয়াত পাছ নেম আৰু লাষ্ট নেম সিলেক্ট কৰিলো গতিকে फ्रेंड्स আপোনালোকে সিলেক্ট কৰি ল'ব টাইটেল লিখি ল'ব তাৰপাছত আপোনালোকে নেক্সটত ক্লিক কৰিব নেক্সটটো ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত ডেট অফ বাৰ্থ দিব লাগিব আৰু জেন্ডাৰ দিব লাগিব ডেট অফ বাৰ্থটো আপোনালোকে সিলেক্ট কৰি ল'ব আপোনাৰ জেন্ডাৰটো মেল হলে মেল সিলেক্ট কৰিব আৰু ফিমেল হলে ফিমেল সিলেক্ট কৰিব যেহেতু মই মেল হয় মেল সিলেক্ট কৰিম গতিকে फ्रेंड्स আপোনালোকে নেক্সটত ক্লিক কৰিব নেক্সটটো ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত ক্ৰিয়েট জিমেইল এড্ৰেছ আপোনালোকে ইয়াত ক্ৰিয়েট কৰিব পাৰে জিমেইল এড্ৰেছ মই ক্ৰিয়েট কৰি আছো फ्रेंड्स আপোনালোকে ইয়াত স্পেচ নিদিব মই জয়ন্ত্ৰ মিডি বুলি ইয়াত মই ডাইৰেক্ট স্পেচ নিদিয়াকে মই টাইপ কৰিছো আপোনালোকে তেনেকৈ টাইপ কৰিব ইয়াত মই টাইপ কৰা হৈ গ'ল 0987 তেনেকুৱা দি দিব আপোনালোকৰ জিমেইল আইডিটো তাৰপাছত আপোনালোকে ইয়াত ইউজাৰ মোবাইল নম্বৰ দিব পাৰে গতিকে আমাক মোবাইল নম্বৰ নালাগে বাৰু নেক্সটত ক্লিক কৰিব নেক্সটটো ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত পাছৱৰ্ড মাৰিব লাগিব মই পাছৱৰ্ড মাৰি আছো গতিকে फ्रेंड्स আপোনালোকে ইয়া শো বুলি আছে তলত আপোনালোকে পাছৱৰ্ডটো মাৰি চাব পাৰে তলত ক্লিক কৰিলে হলে শো পাছৱৰ্ড বুলি আছে তাত ক্লিক কৰিলে আপোনালোকৰ পাছৱৰ্ডটো আপোনালোকে দেখা পাব গতিকে फ्रेंड्स আপোনালোকে নেক্সটত ক্লিক কৰিব নেক্সট অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত এড ইউৰ ফোন নম্বৰ ইয়েস দি দিয়ক স্কিপ কৰিব পাৰে স্কিপ নালাগে আপোনাৰ ইয়েস আই মিন ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত দেখা পাইছে অটোমেটিক এইটো ইয়াত আহিছে গতিকে আপোনাৰ নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত আপোনালোকৰ প্ৰাইভেচি আন্ডাৰ থ্ৰিটিমৰ এটা আপোনালোকে চাব পাৰে ইয়াত চোৱাৰ পাছত আপোনালোকে আই এম এগ্ৰি তলত আছে এইটো এগ্ৰিত ক্লিক কৰিব আই এম এগ্ৰি ক্লিক কৰাৰ পাছত কোনো ৱেট কৰিব फ्रेंड्स मोर अलरेडी जीमेल आईडी হৈ গল গতিকে আপোনালোকে এদৰে জিমেইল একাউণ্ট জিমেইল আইডি আপোনালোকে খুলি ল'ব পাৰে গতিকে আজি ভিডিওটো ইমানে আছিল যদি ভিডিওটো আপোনালোকৰ বাবে উপকৃত হৈছে তেতিয়া লাইক এটা কৰিব আৰু সাবস্ক্ৰাইব কৰিব আৰু তলৰ কমেন্ট বক্সত কমেন্ট কৰিব নাপাহৰিব আৰু নেক্সট ভিডিও লগ পাম জয়